অ' ৰাজদীপ, শুনি আছনে? শুনিছ নাই ৰাজদীপ? শুনিছ নাই? হা ৰাজদীপ, শুনিছ নাই? এইটো মাতটো শুনিছ নাই? এইটো অ' শুনিছ নাই? নাই বর্গ সম্পূরণ পদ্ধতিৰে সমাধান কৰি চাই ল'বি। সমাধান কৰা বর্গ সম্পূৰণ পদ্ধতিৰে সমাধান বৰ্গ সম্পদ পদ্ধতিৰে সমাধান কৰা ফাইভ এক্স ৱাই মাইনাছ টেন এক্স প্লাছ থ্ৰী পাতি বৰ্গ সম্পদ পদ্ধতিৰে সমাধান কৰা ফাইভ এক্স ৱাই মাইনাছ চেভেন এক্স প্লাছ থ্ৰী ইকুৱেল টু জিৰ'। এতিয়া ইয়াত ফাইভ এক্স ৱাই মাইনাছ চেভেন এক্স প্লাছ থ্ৰী ইকুৱেল টু জিৰ'। ইয়াক আমি এনেকুৱা এটা সংখ্যা পূৰণ কৰিম যাতে ই পূৰ্ণ বৰ্গ হয়, মানে এই সংখ্যাটো বৰ্গ হয়। দুইৰে পূৰণ কৰিলে হ'ব চাৰি। আকৌ চাই লওক, দুইৰে পূৰণ কৰিলে হ'ব চাৰি। আগতে মই বেলেগ উদ্যোগ কৰিছো, দুইৰে পূৰণ কৰিলে হ'ব চাৰি। আকৌ যদি আমি চাৰিয়ে পূৰণ কৰোঁ কিমান হ'ব? আঠ হ'ব। আকৌ আঠে পূৰণ কৰিলে কিমান হ'ব? ষোল্ল হ'ব। মানে চাৰি ল'বও পাৰোঁ, ষোল্ল ল'ব পাৰোঁ। চাৰি ল'লে কি হ'ব? ইয়াত দুই দুগুণ চাৰি দুইঘাত চৈধ্য হ'ব। চৈধ্য হ'লে আকৌ দুইৰ লগত এই যিটো আমি দুই পূৰণ কৰিলে দুই দুগুণ চাৰি ল'লে ইয়াত ভগ্নাংশ ওলাব। গতিকে আমি যিমান পাৰে এনেকুৱা এটা সংখ্যা ল'ব লাগিব যাতে এইটো ইয়াতো ভগ্নাংশ ওলাই বুজিবলৈ কথা। তাৰপৰা ইয়াত দুই দুগুণ ধৰ ইয়াত দুই দুগুণ চাৰি ল'লে চাবি ফ'ৰ এক্স স্কুৱাৰ হ'লে ফ'ৰ স্কুৱাৰ হ'লে টুৱাইচ এক্স হ'ল স্কুৱাৰ হ'ব নাই? টুৱাইচ এক্স হ'ল স্কুৱাৰ হ'ব নাই? এতিয়া টুৱাইচ এক্স হ'ল স্কুৱাৰ হ'লে মাইনাছ টু ইনটু টুৱাইচ এক্স ইনটু এই চেভেন ওলাবৰ কাৰণে আমি আকৌ চেভেন বাই যিহেতু দুই দুগুণ চাৰি দুই চৈধ্য হ'ব, তেতিয়া চৈধ্য হ'লে টু ইনটু টুৱাইচ এক্স ইনটু আমি চেভেন বাই টু কৰিব লাগিব, তেতিয়া কি চৈধ্য ওলাব, এতিয়া ভগ্নাংশ ওলাব, হয়নে নহয়? এতিয়া আমি ভগ্নাংশ ওলাই আমি যদি ইয়াক আমি ষোল্ল কৰোঁ, আঠেৰে পোন কৰোঁ, তেতিয়া কিমান হ'ব? ছিক্সটিন এক্স স্কুৱাৰ আঠ সাতগুণ কিমান হ'ব? ছাপন পাঁচ আঠ তিনিগুণ কিমান? চৌবিছ, আঠেৰে পোন হ'ল। তেতিয়াহ'লে কি হ'ব চা, ফ'ৰ এক্স স্কুৱাৰ সূত্ৰত পেলাব লাগে, অন্য একো নাই, ফ'ৰ এক্স স্কুৱাৰ মাইনাছ টু ইনটু ফ'ৰ এক্স ইনটু চেভেন হ'ল নাই? দুই চেগুণ আঠ সাতগুণ ছাপন হৈ গ'ল নাই? প্লাছ এতিয়া এই চৌবিছটো বাদ দিবি, চেভেন ইয়াত সূত্ৰত পেলাব লাগে নহয়, এ স্কুৱাৰ মাইনাছ টুৱাইচ এ বি প্লাছ কি হ'ল বি স্কুৱাৰ মাইনাছ চেভেন স্কুৱাৰ প্লাছ টুৱেণ্টি ফ'ৰ ইকুৱেল টু কি হ'ল? এই ষ্টেপটো চাই লওক, এইফালে চেভেন স্কুৱাৰ গৈ মাইনাছ চেভেন স্কুৱাৰ কেলৈ কৰিলোঁ? এই চেভেন স্কুৱাৰ ওপৰত আছিলে নাই? চৌবিছটোহে আছিলে, চৌবিছটো প্লাছ টুৱেণ্টি ফ'ৰত থাকিলে, কিন্তু প্লাছ চেভেন স্কুৱাৰ গৈ মাইনাছ চেভেন স্কুৱাৰ হ'ল। এতিয়া কি ওলালে? এতিয়া এইখিনিৰ পৰা এইখিনিকে কি পৰিল, সূত্ৰত পৰিলে কি লিখিম? ফ'ৰ এক্স মাইনাছ চেভেন হ'ল স্কুৱাৰ, এইফালে মাইনাছ চেভেন স্কুৱাৰ প্লাছ টুৱেণ্টি ফ'ৰ ইকুৱেল টু, এতিয়া ফ'ৰ এক্স মাইনাছ চেভেন হ'ল স্কুৱাৰ ইকুৱেল টু কিমান হ'ব কওকচোন? এইটো সাত সাত ঊনপঞ্চাছ, এইটো ঊনপঞ্চাছ বিয়োগ কি হ'ব? বিয়োগ কি হ'ব? চৌবিছ। এতিয়া কিমান হ'ব এইটো? ফ'ৰ এক্স মাইনাছ চেভেন হ'ল স্কুৱাৰ ইকুৱেল টু পঁচিছ। এতিয়া ফ'ৰ এক্স মাইনাছ চেভেন ইকুৱেল টু পাঁচ মাইনাছ বৰ্গমূল টুৱেণ্টি ফাইভ ইকুৱেল টু কিমান হ'ব? পাঁচ মাইনাছ কি ফাইভ। তেতিয়াহ'লে এতিয়া হ'ব ফ'ৰ এক্স মাইনাছ ইকুৱেল টু চেভেন প্লাছ মাইনাছ ফাইভ। এতিয়া এক্স ইকুৱেল টু হ'ব চেভেন প্লাছ মাইনাছ ফাইভ বাই কি হ'ল? ফ'ৰ হ'ল। এতিয়া এটাকে লিখিম, এক্স ইকুৱেল টু চেভেন প্লাছ ফাইভ বাই ফ'ৰ, তাৰমানে টুৱেল্ভ বাই ফ'ৰ ইকুৱেল টু কি থ্ৰী। এক্স ইকুৱেল টু চেভেন মাইনাছ ফাইভ বাই ফ'ৰ ইকুৱেল টু বাই ফ'ৰ ইকুৱেল টু কি ওৱান বাই টু। গতিকে যদি যদি উৎপাদন বিশ্লেষণ কৰে এতিয়া পাবি কি আৰু বুজি পালি ভাল অংকটো কৰচোন চবেই। তহঁতি শুনিছনে? মাইনু শুনিছনে? মাইনু শুনিছ নাই?
অ স্যার শুনিছো বোর্ডখন দেখি আছো নাই ধুনিয়াকে অ মই কৈ যোৱাটো বোর্ডত দেখিলি নাই দেখিছো দেখিছো এতিয়া পাতি আছো নেকি অ অ নিয়মটো বুজি পালি নাই অ অ ঠিক আছে কৰি যা ৰেকৰ্ডিংটো পিছত চাই লবি টকা হলে প্রিয়ম দেখিছো নে প্রিয়ম নাই গল মাইনু বোর্ডখন ভালকে জিলিকিছে নে জিলিকিছে রাজদীপ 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 আকৌ কথাটো ই কেনেকে ই মাইনুয়ে দেখোতে কি নেদেখা কেনেকে তহঁতি চাই ল আৰু এটা কৈ দিছো চাই ল মোৰ কথাকেইটা শুনি আছ যদি মূল বৰ্তে মূল বৰ্তে কথাটো কি তাত চৰ্ত কেইটামান আছে এতিয়া কথা লিখি লবি যে যদি তেতিয়াহলে মূল দুটা বাস্তৱ আৰু বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি লেছ দেন জিৰ' হ'লে বাস্তৱ মূল নাই এই কথাকেইটা জানিব লাগিব এতিয়া গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' হ'লে হয় গ্ৰেটাৰ দেন জিৰ' হ'ব নহয় ইকুৱেল টু কোনোবা এটা হ'ব এতিয়া মানে গ্ৰেটাৰ দেন ইকুৱেল টু দুটা একেলগে আছে হয় শূন্য ওলাব নহয় শূন্যতকৈ ডাঙৰ ওলাব তেতিয়াহে আমি সমাধানটো কৰিম মানে আগত দুটা চলকযুক্ত কৰা নিচিনা আমাৰ আগত বুজিবা তাতে এ ওৱান বাই তেনেকৈ কৰোঁ ইয়াত যেনিবা চৰ্ত সেইটো যে বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি হয় ইকুৱেল টু জিৰ' ওলাব নহয় গ্ৰেটাৰ গতিকে আমি কৰি চাওঁ এ ইকুৱেল টু ফ'ৰ বি ইকুৱেল টু ওৱান
c equal to minus e p square minus 4c মানে p square minus 4c equal to কিমান হব 1 square minus 4 into minus 8 1 plus 16 নিকুলন কিমান 48 এটারন কি 0 এটাকে মূল দুটা কি মূল দুটা কি কি প্লাস এটা আমি কইম স্যার এটা তুমি মন কইরে 4x y তো আমি একে গুপে কইব পড়া হয়ে আছে তো x স্কয়ার হয়ে আছে তাহলে সংখ্যাটো কি বলে বর্গ সম্পূর্ণ বর্গ সংখ্যা ডাইরেক্ট x স্কয়ার কইব পারো কইলে x স্কয়ার কইলে আকো ইয়ার কো ভগ্নাংশ লাগ আর ইয়া 2 x স্কয়ার কো মাত্রকে 2 x পাতিব লাগিব 2 x পতা মাত্রকে x এ লাগব লাগিব কিন্তু ভগ্নাংশ লাগব লাগিব বুঝিলে ভাল এটো চাই লবি যাব এখন যে আমি চাই লছি এটা ইয়া পাঁচৰ সংখ্যাটো কি চাই চাই কোন কি মান 16 লব পাৰো 16 লব লাগিব লাগব লাগব চাই ল চাই চাই কোন 16 লব লাগিব মান হব 4x স্কয়ার এটো 16 হৈ গল এটো 4 এ পূৰণ কৰিব লাগিব তেতিয়া 4x হব মাইনাস 3 হব হয়নে হব নাই যে 4x হলে এটো 16 স্কয়ার এটো 4x স্কয়ার হব হব নাই 4x স্কয়ার লগত 2 পূৰণ কৰিলে আকো 8 লাগে 4 হে আছে ইয়া তুমি ইয়াতে ওপৰ পলে যা চাই চাই কোন 16 চাই কোন কিমান 64 বুজি পাইলে কেনে গৈছো মই 4 চাই চাই কোন 16 চাই কোন কিমান 64 গতিকে আমি 16 এ পূৰণ কৰিম 16 এ পূৰণ কৰিলে কিমান হব 16 পূৰণ কৰিলে কিমান হব 64x স্কয়ার প্লাস 16x মাইনাস 48 ইকুয়াল টু কি 0 হয় না 16 পূৰণ কৰিলে এটা 16 এ পূৰণ কেলে পূৰণ কৰিলে কথাটো বুজি পালি নাই কিন্তু এটো কথা নহয় যে ডাইৰেক্ট 4x পাৰে অংকটো কৰিব নে পাৰি কৰিব এটা ভগ্নাংশ লাগে তো অংকটো কোন কেলকুলেশন টান হয় যদি জিমান পাৰ তহতি যদি উজুলে আগ উপসংখ্যা হলে পূৰণ কৰ ভগ্নাংশ নলুৱাকে কৰ এটো কৰিছা যে 16x পাৰটো ইয়াত ইয়াত 64 হলে 8 হব 8 লগত পূৰণ কৰিলে 16 হব 2 8 গুণ 16 কেতিয়া মিলাব লাগে বাকিটো কি ওলাই ওলাব বুজি পালি কথা এটা সা এটা কি হব আমি এটা কি লিখিম 8x স্কয়ার হয় না 2 into 8x into 1 dim 2 into 8x into 1 dim এটা 2x এ দি লাগো হয় না নহয় এটা আপনি কি আছিল মাইনাস 48 ইকুয়াল টু কি 0 এটা কি হবে মাইনাস 1 হোল স্কয়ার মাইনাস 1 মাইনাস 48 ইকুয়াল টু 0 এটা 8x প্লাস 1 হোল স্কয়ার এই মাইনাস 49 টি ফল লল হবে প্লাস 4 বুঝি পাইছো এটা কি হবো এটা স্যার 8x প্লাস 1 হোল ইকুয়াল টু প্লাস মাইনাস বর্গমূল 49 x ইকুয়াল টু প্লাস 5 আগে একবার হবো এ প্লাস অফ করলে মাইনাস 1 প্লাস মাইনাস কি হবো 7 এটা x ইকুয়াল টু কি হবো মাইনাস 1 প্লাস মাইনাস 7 বাই কি 7 বাই কি 8 হবো এটাকে x ইকুয়াল টু হবো মাইনাস 1 মাইনাস 7 বাই 8 তাহলে মাইনাস 8 বাই 8 ইকুয়াল টু মাইনাস 1 আর x ইকুয়াল টু মাইনাস 1 প্লাস 7 বাই 8 6 বাই 8 দুটি নিগুণ 6 2 6 গুণ 8 তাহলে কিমান 3 বাই 4 অ্যানসারটো হবো মাইনাস 1 কমা 3 বাই 4 বুঝি পাচ্ছেন না মিলালে কোন কিনা তহঁতি বুজি পাইছনে মাইনু মাইনু বুজি পাইছনে পাইছো ছাৰ অঁ ঠিক আছে তহঁতি মই কৰি যাওঁতে ধুনীয়াকে দেখি আছ নাই দেখিছো ছাৰ এতিয়া ভালকে নাই দেখা ভালকে নাই দেখা এতিয়া এতিয়াও নাই দেখা নাই দেখাই ইয়া দেখিছ নাই নাই দেখা মাইনুয়ে
দেখিছো না সব স্পষ্ট হোৱা নাই দেখা নাই অ' চাইডৰ কিটা অকণমান হেৰি হৈ আছে ৰ মই ফোকাছ কৰি দিছো এতিয়া হ'বনে দেখিছ তোৰ সময়টো ঠিকে আছে নে এতিয়া অ আছে এই অংক কিটাকে মই আকৌ সূত্ৰ প্ৰয়োগ কৰি তহঁতক এবাৰ দেখাই দিম যদি পাতি হৈ হল নহয় বৰ্গ সম্পূৰণ পদ্ধতিয়ে তহঁতি এই নিয়মটোৱে কিতাপত বাট্ৰাই কৰিবি শুনিছ নাই আগতে এটা নিয়ম শিকাইছিলো সেইটো ইমান তহঁতৰ টান হৈছে দীঘল হৈছে অকমান গতিকে এই নিয়মটো তহঁতি বাকীকেইটা আগত ট্ৰাই কৰিবি আৰু পিছত তহঁতি ক্লাছলৈ আহিলে মোক দেখাবি শুনিছ নাই অংকটো আছিলে এক নম্বৰটো একেটাকে কৰি দিম ট্ৰাইছ এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স প্লাছ থ্ৰী ইকুৱেল টু জিৰ' বোৰ্ড দেখি আছা চবেই মাইনাছ ছেভেন থ্ৰী আমি বিছ কোৱাৰ মাইনাছ কৰিছিলো মাইনাছ ছেভেন হোল স্কোৱাৰ মাইনাছ ফ'ৰ ইনটু টু ইনটু থ্ৰী ফৰ্টি নাইন মাইনাছ চাৰি চৌবিছ পঁচিছ গ্ৰেটাৰ দেন জিৰ' এতেকে আমি লিখিম এতেকে এক্স ইকুৱেল টু মাইনাছ বি মাইনাছ স্কোৱাৰ মাইনাছ ফ'ৰ চি ডিভাইডেড বাই পাইছে মাইনাছ মাইনাছ ছেভেন প্লাছ মাইনাছ ৰুট অভাৰ টুৱেণ্টি ফাইভ টু ইনটু টু ছেভেন প্লাছ মাইনাছ ফাইভ বাই ফ'ৰ গতিকে এক্স ইকুৱেল টু ছেভেন প্লাছ ফাইভ বাই ফ'ৰ একেটাই পাব আপুনি টুৱেল্ভ বাই ফ'ৰ থ্ৰী আৰু এক্স ইকুৱেল টু ছেভেন মাইনাছ ফাইভ বাই ফ'ৰ টু ওৱান বাই টু কি কমা সাত বুজি পালি নিয়ম বুজি পালি আমি এইটো সাতকৈ উঠিম হৈ গৈছে কিবা সমস্যা উঠিম গতিকে যদি পৰীক্ষাত
Oleh pati. Hol. Hol. Ya 3,5. Agotu di milile lah agotu. Milile. Hah? Agotu di maino milile lah agotu. Milile. Ah. ঠিক আছে এই দুগো বোর্ডখন এই অল দোকান খাই আছে হয় না অ এই রাখো ব্লক নিয়ে কি দিলি কিছে নহয় এতিয়া দিলি কিছে এতিয়া সা আর কাম অঙ্ক কই দিছি হ্যালো
হল হল হেৰি বাকি আৰু কাক কোন আছে নি হেৰি গৰকমনি হল অ গৰকমনি আছে প্ৰিয়ম হল হল ৰিজুমনি হল প্ৰিন্সিপিয়া প্ৰিন্সিপিয়া তুমি পিছৰখিনি দেৰিকৈ পালাহি নেকি প্ৰিন্সিপিয়া Bye bye.